হাই গাইজ, আজি মই বনাবলৈ ওলাইছোঁ পেৰা আৰু কেনেকুৱা হয় আপোনালোকে চাই থাকিব। কেৰাহীটো একদম ইগন'ৰ কৰিব কাৰণ সদায় ব্যৱহাৰ কৰা কেৰাহী হয়। চ' সেইকাৰণে আমাৰ গাখীৰ উতলি আহিলে এতিয়া ধুনীয়াকৈ গাখীৰখিনি একদম লৰাই থাকিম। আৰু আপোনালোকে চাগে ভাগৱত শুনি থাকিবলৈ পাইছে ভিডিঅ'টোত। মানে আজি আমাৰ বৰদেউতা সকাম আছিলে আৰু ৰাতি মানে ভাগৱত পাঠ পঢ়াইছে, সেইকাৰণে মাত আহি আছে তাৰ পৰা। আপোনালোকে ভাগৱত শুনি শুনি ভিডিঅ'টো চাই থাকিব শেষলৈ। এয়া আমাৰ অলপ অলপ গোট খাইছে আৰু গাখীৰখিনি ধুনীয়াকৈ গোটা হৈছে। চাওক কিমানকেইটা হয় নাজানো আৰু গোট খাইছে। এতিয়া দিছোঁ আমি চেনি। তাৰপিছত দিম ঘি এচামুচ। ঘিখিনি ফ্ৰিজত থকাৰ বাবে গোটা হৈ আছে, এনেকৈ লৰাই দিম। ধুনীয়াকৈ গোটা হৈছে আৰু আপোনালোকৰ পেৰাখিনি ধুনীয়া হৈ গৈছে। এয়া চাওক, কেৰাহীৰ পৰা নিজে নিজে মানে এৰা খাই আহিলে। পেৰা বনাবলৈ সহজে, কিন্তু মানে অকণমান সময় লাগে আৰু। এয়া মই হাতত ঘি সানি ল'লোঁ। হাই গাইজ, আমাৰ পেৰা হৈ গ'ল। প্ৰথমতে নহ'ব বুলিয়ে ভাবিছিলোঁ, তাৰপিছত এতিয়া ধুনীয়াকৈ হৈ গ'ল। আৰু এইকেইটা ওলালে পেৰা। বহুত গৰম, মানে পেৰাখিনি হেৰি কৰিব ওলাওঁতে ইমান কষ্ট হৈছে, পুৰিছে মোক বহুত। তথাপি হৈ গ'লে আমাৰ এয়া পেৰা। হেল্ল' গাইজ, আমি এতিয়া বনাই আছোঁ বুটৰ বৰা। একচুৱেলি এতিয়া আমাৰ গাঁৱৰ পৰিৱেশত বেছি মানে
সকাম নাম পাতি থাকে তেতিয়া মানে বহুত মাহ উঠা যায় ঘৰৰ প্ৰতিয়ে, মানে ঘৰৰ প্ৰতিয়ে 5জন 6জন থাকেই, মাহৰ পাতো দিয়ে আৰু ইমানবোৰ মাহ খাবই নোৱাৰোঁ ইমানবোৰ মাহ। তাৰপিছত এনেকৈ থৈ দিওঁ, থৈ দি পেলাই আমি মানে এনেকৈ পিঠা বনাই খাওঁ, বুটৰ বৰা বনাই খাওঁ আৰু খুব ভাল লাগে। আৰু কেনেকৈ বনালোঁ হেৰি খোৱালোঁ কিন্তু অকণমান দেখাইছোঁ। আৰু এইফালে চাউয়া মই পিচি লৈছিলোঁ, ইয়াত কি দিছোঁ, ইয়াত আছে মগু আছে, তাৰপিছত বুটত নামৰ সকামত বুটত মগুমাহ দিয়েই, তাৰপিছত নৰসিংহ পাত দিছোঁ মই, তাৰপিছত জলকীয়া নহৰু আদা এইবিলাক চব দিছোঁ, মিক্স কৰি এতিয়া বনাই আছোঁ। খাই কিন্তু খুবেই ধুনীয়া লাগে আৰু মোৰ এইকেইটা প্ৰায় হৈয়ে গৈছে, এটা ধুনীয়া গোন্ধ ওলাইছে। আৰু এইকেইটা মই নমাই ল'লোঁ, তাৰপিছত আকৌ বনাম। একে সহজ, মিক্সাৰ দি ল'লেই হ'ল আৰু বুটখিনি মিহল কৰি নৰসিংহ পাতৰ লগত। মই সৰুকৈ বনাইছোঁ। তেতিয়া মানে পিটিককৈ সিজে, সৰুকৈ বনালে। এয়া আমাৰ বৰা হৈ গ'লে। আৰু এইফালে মই এটা বুটৰ বৰা টেষ্ট কৰি চাইছোঁ, কেনেকুৱা হৈছে খাবলৈ। ধুনীয়া হৈছে, বহুত টেষ্টি হয়। আপোনালোকে এনেকৈ বনাই খাই চাব, বহুত ভাল লাগে। এয়া হৈছে আমাৰ বৰা, আৰু এইফালে চাটনি বনাই থৈ দিছোঁ, তাৰপিছত আছে পাপৰ, তাৰপিছত দাইল আছে, আৰু এয়াই আজি আমাৰ ৰাতিপুৱা সাজ। মই নাৰিকলৰ লাড়ু বনাইছিলোঁ সিদিনা, এয়া